নিশ্চয়কৈ নিউজ 18 অসম নর্থ ইষ্টে অনুষ্ঠিত করা দৰং জিলার পূজা কমিটি সমূহৰ মাজত যে প্রতিযোগিতা ইয়াৰ ভিতৰত তিনিখন শ্রেষ্ঠ পূজাক আজি পুরস্কার বিতরণ করা হয়েছে আর জিলা আয়ুক্ত মহোদয় এই পুরস্কার বিতরণ করেছে। আমি দেখাইছো এই পূজা কমিটি সমূহে ইতিমধ্যে পুরস্কার সমূহ গ্রহণ করেছে। আমি জিলা আয়ুক্ত মহোদয়ের ওচৰলৈ গৈছো যেহেতু নিউজ 18 অসম নর্থ ইষ্টৰ যি প্রয়াস এই প্রয়াস প্রতি বছর কৰি আহিছে। কি কব যে পূজা কমিটিয়ে উৎসাহ দিয়াৰ কাৰণে নিউজ 18ৰ যি প্রয়াস অব্যাহত আছে আমাৰ কি কব? নিউজ 18ৰ যি প্ৰচেষ্টা সুশৃংখলভাৱে আধ্যাত্মিকভাৱে পূজা উদযাপন কৰা পূজা সমিতিসকলক পুৰস্কৃত কৰা এই প্ৰচেষ্টাক আমি জিলা প্ৰশাসনৰ তৰফৰ পৰা তথা সমূহ দৰংবাসী ৰাইজৰ তৰফৰ পৰা প্ৰশংসা কৰিছোঁ। এইটো নিতান্ত এটা প্ৰশংসনীয় পদক্ষেপ। এই পদক্ষেপে আমাৰ পূজা কমিটিসমূহক উৎসাহিত কৰিব যাতে ভৱিষ্যতলৈও সুশৃংখলিতভাৱে আধ্যাত্মিক আৰু তাৰ মাজতে আনন্দ উলাহ থকা পূজা যাতে জিলাখনত উদযাপন কৰিব পাৰে। ধন্যবাদ জনাইছোঁ। পূজা কমিটিৰ বিষয়বীয়াসকল আছে ৰামহৰি পূজা কমিটিৰ দ্বিতীয় স্থান পাবলৈ সক্ষম আচলতে কি ক'ব যে এটা পুৰস্কাৰ পোৱাৰ পিছত কি আমাৰ হ'ব আগন্তুক? আমি নিউজ 18ক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে যিটো আমাৰ নৱপ্ৰজন্মই যিখিনি কষ্ট কৰিছে তাক স্বীকৃতি প্ৰদান কৰাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আশা ৰাখিছোঁ পৰৱৰ্তী সময়ত আমি যাতে আৰু ভাল ফলাফল লাভ কৰিব পাৰোঁ তাৰ কাৰণে আমি প্ৰচেষ্টা অব্যাহত ৰাখিম আৰু নিউজ 18ৰ এনেকুৱা কাৰ্যক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। শ্ৰেষ্ঠ পূজা নিউজ 18ে আজি যিটো প্ৰচেষ্টা হাতত ল'লে তাৰ কাৰণে আমি তেওঁলোকক ধন্যবাদ পোনপ্ৰথমে ধন্যবাদ জনাইছোঁ। আমাৰ জিলা উপায়ুক্ত মহাশয় আমাক যি নহওক এটা প্ৰাইজ ডিষ্ট্ৰিবিউচন কৰিছে, আমি গ্ৰহণ কৰিছোঁ মা লক্ষী ছ'চাইটিয়ে। গতিকে এই প্ৰচেষ্টাটো হাতত লোৱাৰ কাৰণে পুনৰবাৰ ধন্যবাদ জনাইছোঁ। আগলৈ যাতে সকলো পূজাই সুশৃংখলভাৱে সকলো নিয়ম নীতি মানি আগবাঢ়ি যাব পাৰে আৰু সুন্দৰভাৱে পূজাখন পৰিচালনা কৰি নিয়ে তাৰ কাৰণে মই সকলো পূজা কমিটিকো মোৰ মা লক্ষী ছ'চাইটিৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। ৰামহৰিৰ তৃতীয় পুৰস্কাৰ, প্ৰথম পুৰস্কাৰ মা লক্ষী আৰু তৃতীয় ছেকেণ্ড পুৰস্কাৰ পাবলৈ সক্ষম হৈছে খাৰবিডিং এটা। হয় হয়, আজি আমি অতিকৈ উৎফুল্লিত সেইকাৰণেই আমাৰ এই ডেৰ মাহ ধৰি যে প্ৰচেষ্টা চলিছিল পূজাৰ, সেই আজি আমি প্ৰাইজটো পাই আমি বহুত উৎফুল্লিত হৈছোঁ। সেইকাৰণে আমি নিউজ 18 অসমত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আগন্তুক দিনত যাতে আৰু ধুনীয়াকৈ আমি পূজাখন কৰিব পাৰোঁ সেই আশা ৰাখিছোঁ। ধন্যবাদ জনাইছোঁ আৰু কৈছোঁ যে দৰং জিলাৰ পূজা কমিটিসমূহৰ মাজত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাত তিনিখনকৈ পূজা শ্ৰেষ্ঠ পূজা পাবলৈ সক্ষম হৈছে। তিনিখন পূজা ইতিমধ্যে জিলা আয়ুক্ত মহোদয়ৰ জৰিয়তে পুৰস্কাৰসমূহ বিতৰণ কৰা হয়। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।